নিটত রিজাল্ট দিয়ে, আইএস আইপিএসর রিজাল্ট দিয়ে, অসমে চমকপ্রদ সাফল্য দেখুৱাব পৰা নাই। তাত অসুবিধা কত আছে? মই নিজে মাঝে মাঝে চিন্তা করো যে মোৰ কটন কলেজের অধ্যাপক অধ্যাপিকা সকলৰ কৰবাত কম আছে নে ডিব্ৰুগড় বিশ্ববিদ্যালয় সকলৰ অধ্যাপক অধ্যাপিকা সকলৰ সক্ষমতাত কৰবাত প্ৰশ্ন আছে নে মোৰ গাঁৱৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশত সমস্যা আছে নে মোৰ আন কৰবাত সমস্যা আছে। এই সমস্যাবিলাকৰ আমি উত্তৰ বিচাৰিব লাগিব। সামন্তবাদৰ প্ৰভাৱত থকা, শ্ৰেণী সংগ্ৰামৰ প্ৰভাৱত থকা বিহাৰৰ দৰে ৰাজ্যই যেতিয়া ভাৰতবৰ্ষৰ প্ৰশাসনিক সেৱাত নিতৰ দৰে ব্যৱস্থাত এক বিশাল বৰঙণি আগবঢ়ায়, আমি কিয় তাৰ লগত সমানে খোজ মাৰিব নোৱাৰো? আমি তাৰ লগত সমানে কিয় খোজ পেলাব নোৱাৰো? কত আমাৰ কম আছে? ফিজিক্স কেমেষ্ট্ৰি শিক্ষাৰ মাজত আমি কি এনেকুৱা শিক্ষা নিদিও যি শিক্ষা নিদিয়াৰ কাৰণে আমাৰ ল'ৰা ছোৱালীয়ে অল ইণ্ডিয়া মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ কম্পিটিটিভ এক্সাম আমি ক্ৰেক কৰিব নোৱাৰো? আমি সমাজ বিজ্ঞান ৰাজনীতি বিজ্ঞান পঢ়াওঁতে কি জ্ঞান আমি তেওঁলোকক নিদিও যি জ্ঞানৰ অভাৱত আমাৰ ল'ৰা ছোৱালীয়ে ভাৰতৰ প্ৰশাসনিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰে? আমি কি জ্ঞান তেওঁলোকক নিদিও যি জ্ঞানৰ অভাৱত পোষ্ট গ্ৰেজুয়েট পাছ কৰা ল'ৰা ছোৱালীয়ে ৰাজনীতি কৰা ব্যক্তিৰ ঘৰত তৃতীয় আৰু চতুৰ্থ মানৰ চতুৰ্থ শ্ৰেণীৰ চাকৰি বিচাৰি থিয় হ'ব লাগে? বাণিজ্য শাখা পঢ়াওঁতে আমি তেওঁলোকক কি জ্ঞান নিদিও যে তোমালোক একো একোজন সফল এণ্টাৰপ্ৰেনিয়াৰ হোৱা, ইউ ক্ৰিয়েট জব, তোমালোকে মানুহৰ পৰা চাকৰি নিবিচাৰিবা, তোমালোকে দহজনৰ বাবে চাকৰিৰ সৃষ্টি কৰিবা। আমি উদ্যমতাৰ শিক্ষা নিদিওঁ নে কৰবাত নহয় কৰবাত আমি আমাৰ ট্ৰেডিশ্যনেল যি শিক্ষা ব্যৱস্থা তাৰ পৰা আঁতৰি যাবৰ বাবে আমি সাহস কৰিব পৰা নাই? আজি অলপ আগতে শিক্ষামন্ত্ৰী ৰনুজ পেগু ডাঙৰীয়াৰ ভাষণত তেওঁ ক'লে দহখন পুৰণা বিশ্ববিদ্যালয় গুগল কৰি চাওক। মই নাজানো কেইগৰাকী অধ্যাপক অধ্যাপিকাই লগে লগে গুগল কৰি চালে, কিন্তু মই চাব চেষ্টা কৰিছো লগে লগে, কাৰণ বেলেগ কথা একো নহয়, আমি জ্ঞানৰ অন্বেষণৰ বাবে আমি ভাৰতীয় হিচাপে জন্ম হৈছো। আমাৰ জন্মৰ মূল লক্ষ্যটোৱে হ'ল জ্ঞান আৰু প্ৰজ্ঞাৰ অন্বেষণ। জ্ঞান আৰু প্ৰজ্ঞাক বাদ দি আমি জাতি হিচাপে জীয়াই থাকিব নোৱাৰো, আমাৰ সভ্যতা সংস্কৃতি জীয়াই থাকিব নোৱাৰে। মই যি মহাবিদ্যালয়তে যাওঁ, শিক্ষক শিক্ষয়িত্ৰী অধ্যাপক অধ্যাপিকাসকলক কওঁ, কৰবাৰ পৰা নহয় কৰবাত আমি আমাৰ ট্ৰেডিশ্যনেল চিন্তা চৰ্চাৰ পৰা আমি আঁতৰি আহিব লাগিব। মই দুই এখন মহাবিদ্যালয়ত কওঁ যে যিদিনাখন আমি ইকনমিক্সৰ ক্লাছত ভাৰতৰ বিত্তমন্ত্ৰীয়ে বাজেট দিলে বাজেটখন ডিছকাশ্যন কৰিবৰ বাবে সাহস নকৰোঁ, যিদিনাখন ৰাষ্ট্ৰপতিৰ অভিভাষণৰ ওপৰত ৰাজনীতি বিজ্ঞানৰ অধ্যাপিকা অধ্যাপকসকলে আলোচনা কৰিবলৈ সাহস নকৰে, মুখ্যমন্ত্ৰীৰ পাৱাৰ কি? মেক্ৰ' ইকনমিক্স কাক বোলে, মাইক্ৰ' ইকনমিক্স কাক বোলে? এই চিন্তাক লৈয়ে যদি আমি ভাবোঁ যে অসমত কেতিয়াবা জ্ঞানৰ নৱজাগৰণ আহিব, সেয়া কেতিয়াও সম্ভৱ নহয়। আমি পঢ়িবও লাগিব, আমি পঢ়ুৱাবও লাগিব, আৰু পঢ়িবৰ কাৰণে ল'ৰা ছোৱালীৰ মনত এক অত্যন্ত আগ্ৰহৰ সৃষ্টি কৰিব লাগিব। ইয়াত এনেকুৱা কেৰিকুলাম আৰু আউটছাইড কেৰিকুলাম, আমি কেনেকৈ ছায়েন্সৰ ষ্টুডেণ্টবিলাকে নীট ক্ৰেক কৰিব পাৰোঁ, মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত কেনেকৈ মেক্সিমাম শিৱসাগৰ কলেজৰ ষ্টুডেণ্টে যোগদান কৰিব পাৰে, কাৰ লগত কথা পাতি আমি কেনেকুৱা ধৰণৰ কোচিং শব্দটো ব্যৱহাৰ নকৰি, প্ৰফেচনেল কোচিং ব্যৱহাৰ নকৰি আমি ভলেণ্টিয়াৰী বেচিছত আমি কি ধৰণে নিজক যাতে ইয়াৰ প্ৰতিজন ছায়েন্সৰ ল'ৰাই মেডিকেলত ছিট পাব পাৰে, ইঞ্জিনিয়াৰিঙত ছিট পাব পাৰে, আৰু গুৱাহাটীৰ মেডিকেল ইঞ্জিনিয়াৰিঙত নহয় আই আই টিসমূহত কেনেকৈ ছিট পাব পাৰে তাৰ বিষয়ে চিন্তা চৰ্চা আৰম্ভ কৰক। আৰু তেনেকুৱা ধৰণৰ ৰাষ্ট্ৰীয় মানৰ
কোচিং সেন্টারৰ লগত যদি আমি টাই আপ কৰিব লাগে আমি তেনেকুৱা ধৰণৰ কোচিং সেন্টারৰ লগত আমি টাই আপ কৰিব লাগে ৰাজ্য চৰকাৰ আপোনালোকৰ লগত থাকিব ইয়াৰ বিএ আৰু এমএ পাছ কৰা লৰা ছোৱালীবিলাকে কেনেকৈ আইএছ আৰু এছিএছৰ দৰে সন্মানীয় পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে আজিকালি বহুত স্বেচ্ছাসেৱী অনুষ্ঠানে সমগ্ৰ ভাৰতবৰ্ষত এই ধৰণৰ প্ৰতিষ্ঠান চলাই আছে সংকল্পৰ দৰে অনুষ্ঠানবিলাকৰ জৰিয়তে ভাৰতৰ বহু দুখীয়া ঘৰৰ ল'ৰা ছোৱালীয়ে আই এছ আৰু আই পি এছৰ দৰে উচ্চ মানদণ্ডৰ কৰ্তব্যত নিজক নিয়োজিত কৰিব পাৰিছে গ্ৰেজুৱেট পৰ্যায়ত আমি কোন এনেকুৱা ধৰণৰ শৈক্ষিক অনুষ্ঠানৰ লগত আমি টাই আপ কৰিব পাৰোঁ যাৰ পৰা ৰাজনীতি বিজ্ঞানত পঢ়া আৰু হিষ্ট্ৰীত পঢ়া গ্ৰেজুৱেশ্যনত পঢ়া ল'ৰা এজনেও যাতে সৰ্বভাৰতীয় পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ আশা পোষণ কৰিব পাৰে আণ্ডাৰ গ্ৰেজুৱেট আৰু গ্ৰেজুৱেট এই দুয়োটাত যদি আমি একাডেমিক টাই আপৰ কাৰণে কাম কৰোঁ তেতিয়াহ'লে আমি বহু দূৰ আগুৱাই যাব পাৰিম আমাৰ ল'ৰা ছোৱালীৰ বাবে আমাৰ নিজৰ সভ্যতা সংস্কৃতিক জীয়াই ৰাখিও সফট স্কিলৰ ক্ষেত্ৰত আমি বহু কাম কৰিবলগীয়া আছে কম্পিউটাৰৰ ক্ষেত্ৰতে হওক ল'ৰা ছোৱালীক নিজকে কেনেকৈ আমি টেক ছেভি কৰি গঢ়ি তুলিব পাৰোঁ ইংৰাজীত আমি কেনেকৈ সলসলীয়াকৈ আমি কথা ক'ব পাৰোঁ কি ধৰণে আমাৰ দৈনন্দিন ব্যৱহাৰ দৈনন্দিন কথা বতৰাৰ শৈলী আধুনিক বিশ্বৰ লগত আমি একাত্ম কৰিব পাৰোঁ অৰ্থাৎ সফট স্কিলৰ ওপৰত আমাৰ শিক্ষানুষ্ঠানখনত সৰ্বাধিক গুৰুত্ব দিয়াৰ বিষয়ে আমি চিন্তা কৰিব লাগে যাতে ইয়াৰ প্ৰতিজন ল'ৰাই প্ৰতিজন ছোৱালীয়ে প্ৰয়োজন হ'লে অসমীয়াত প্ৰয়োজন হ'লে হিন্দীত প্ৰয়োজন হ'লে ইংৰাজীত ইংৰাজ এজনতকৈ ভালকৈ কথা পাতিব পাৰে এই ধৰণৰ সফট স্কিলৰ ব্যৱস্থা আমি কৰিব লাগে যদি 2100 ছাত্ৰৰ ভিতৰত 1000 ছাত্ৰ ছাত্ৰী যদি সলসলীয়াকৈ ইংৰাজী হিন্দী অসমীয়াত কথা ক'ব পাৰে মই ভাবোঁ যে আমি 1000 মানৱ সম্পদৰ সৃষ্টি কৰিব পাৰিছোঁ তেনে গৌৰৱৰ আমি অধিকাৰী হ'ম